মাহে 1000 কোটি টকা বহিঃ ৰাজ্যলৈ যায় ব্ৰয়লাৰৰ খাদ্যৰ নামত 600 কোটিৰো অধিক টকাৰ কণী আমদানি হয় বহিঃ ৰাজ্যৰ পৰা বহিঃ ৰাজ্যৰ ওপৰত নিৰ্ভৰশীল মাছ মাংস কণীৰ বজাৰ আৰু কিমান দিন মাছ মাংস কণীৰ বাবে বহিঃ ৰাজ্যৰ নিৰ্ভৰশীল হ'ম আমি অসমৰ পৰা মাহিলী 1000 কোটি টকা ওলাই যায় ব্ৰয়লাৰৰ খাদ্যৰ নামত বহিঃ ৰাজ্যৰ পৰা আমদানি কৰিবলগীয়া হয় 600 কোটিৰো অধিক টকাৰ কণী অসমত পশুধন উৎপাদনত হোৱা ব্যয় 70% হয় খাদ্যত সেয়েহে অসমৰ পালকসকলে 70% ধনেই খাদ্যৰ নামত বহিঃ ৰাজ্যৰ উদ্যোগক দিবলগীয়া হয় কেৱল ব্ৰয়লাৰৰ খাদ্যৰ নামত মাহিলী 1000ৰ পৰা 1200 কোটি টকা ব্যয় কৰে ৰাজ্যৰ ব্ৰয়লাৰ উৎপাদকসকলে এই কথাই প্ৰমাণ কৰে যে অসমৰ কৃষি আৰু পশুপালনৰ পৰা আহৰণ কৰাৰ সিংহভাগেই বহিঃ ৰাজ্যলৈ যায় কণী উৎপাদনৰ ক্ষেত্ৰতো একেই সমস্যা অসমত যোৱা এটা দশকত মাংস উৎপাদনৰ হাৰ কেৱল 2.9% বৃদ্ধি পাইছে কণী উৎপাদনৰ হাৰ বৃদ্ধি পাইছে যোৱা 10 বছৰত 2.14%। ৰাজ্যখনত বছৰি কণীৰ চাহিদা জোৰা মাৰিবলৈ বহিঃ ৰাজ্যৰ পৰা আমদানি কৰিবলগীয়া হয় 600 কোটিৰো অধিক টকাৰ কণী ৰাজ্যত কণী উৎপাদনৰ সম্পূৰ্ণ সম্ভাৱনা আছে ৰাজ্য চৰকাৰে কিছু উদ্যোগ ললে নিবনুৱা কৃষকসকলে সেই কণী উৎপাদন কৰিব পৰাৰ অৱকাশ আছে মৎস্য পালনৰ ক্ষেত্ৰত অসম এখন উৰ্বৰা ক্ষেত্ৰ অসমৰ বজাৰত মাছৰ চাহিদা দিনক দিনে বাঢ়ি গৈছে ৰাজ্যত 4 লাখ মেট্ৰিক টন মাছৰ প্ৰয়োজন হয় বছৰি কিন্তু এতিয়ালৈকে সেই লক্ষ্যত উপনীত হ'ব পৰা নাই মীন বিভাগ মাছৰ পোনা উৎপাদন আৰু সেইবোৰ প্ৰতিপালন কৰাৰ বাবে মীন বিভাগে বিভিন্ন আঁচনিৰ কথা ঘোষণা কৰে কিন্তু সেয়া কাৰ্যকৰী হোৱা নাই অসমত প্ৰায় 60,000 হেক্টৰ মাটিকালি সামৰি 430খন পঞ্জীয়নভুক্ত চৰকাৰী বিল আছে পঞ্জীয়ন নকৰা 767খন বিলৰ মাটিকালিও 40,000 হেক্টৰৰ কম নহয় ৰাজ্যখনৰ মুঠ ঘৰুৱা উৎপাদনৰ মীন উদ্যোগে কেৱল 2%হে মৎস্য উৎপাদন কৰিবলৈ সক্ষম হৈছে এইবোৰ দিশত 2 এজন মৎস্যপালকে ব্যক্তিগত প্ৰচেষ্টাত মৎস্যপালনত সফলতা লাভ কৰিছে যদিও বেছিভাগ মৎস্যপালকে মীন প্ৰযুক্তি কৌশল বিজ্ঞানসন্মতভাৱে ব্যৱহাৰ নকৰাত মৎস্য উৎপাদন তেওঁলোকৰ বাবে লাভজনক হৈ উঠা নাই কেৱল আঁচনি ঘোষণা কৰি থাকিলে সেই লক্ষ্যত আমি কেতিয়াও উপনীত হ'ব নোৱাৰোঁ অসমৰ কৃষিখণ্ডক সুসংগঠিতভাৱে গঢ়ি তোলাৰ দায়িত্ব চৰকাৰৰ।